নঘটছি, আমি সব কথা জানো। কিন্তু ভুলটো হৈছে তহঁতৰে। ৰঙিলী বায়ে তহঁতক ইমান মৰম কৰে, তহঁতে কথাগিলা একেবাৰে বুজি নাপা। যেনকে তেনকে কথা কলে মোৰ মাথা কাম নিদিয়া হৈ যায়। আমি জানো নহয়, ডাঙৰ মাইহঁতে তহঁতক নিজৰ চলিৰ নিচিনা মৰম কৰে। হব দে, তই আমাৰ ঘৰতে শান্তি মতে থাক। শুনছো ফাপলাং কাকা তৰে বোলে চুলিটো আকৌ ঘূৰি আহিব। হেন্দে আহিলি তন্তেনো কেনকে থাকবি শান্তি মতে? সেইকাৰণে এতে থাক। অঁ, আপোন সদায় আপোনে, পৰ সদায় পৰ। নিজৰ চলিটো অহাৰ পাছত তহঁতক আৰু ক'ত ঢোকা থাকিব দিব তাতে? মোক ঢোকা কথা নুকুমবি, মঠাত লাগি যায় কাই ঢোকা থাকিব গৈছে কোটা ভালকে কুবি। অহ, চেলকা বাহিটো ভাবি কেনে কোৱা নাই নহয়। অ তো, মই তোক সেনেকা ভাবি কোৱা নাই তো, তই মিছাতে বেয়া পাইছা মোক। চা শুন, তই আমাৰ ঘৰতে ভালকে থাকিব পাৰবি, মোৰ ভাইৰ নিচিনা থাকবি, হ'ব না? হ'ব দে, যিমান খা খাব পাৰিবি, আমাৰ তাত খাওঁতে একো প্ৰব্লেম নাই। মুঠতে যিমান কাম কৰা সিমানে খাব পাবি তই। ডাঙৰ কাকা আহি বাবু ভাতৰ কাহি গান বাঢ়ি থৌ মা কুচুম তই কিন্তু কামত বিৰাট উস্তাদ দে। এই মই কাম কৰিলে কৰোঁ, ভালকিয়ে কৰোঁ, চব কাম একদম চিজিল কৰি দিয়া ধুনীয়াকে। মেম চাহাব তাত কিমান দিন কৰিলোঁ মই, তথাপি তাৰ নামহে নাই কুকুৰ কেইটাৰ। আচ্ছা ৰচোন, এনেকে থাকিব নোৱাৰে মোৰ একলাই, কিবা কি হলে বিয়া এখন পাতিব লাগিব ময়ো। হয় নেকি? অঁ তো, কেনেকৈনো অকালে অকালে থাকিবি? তাকে, এটা কথা নহয়, কিনো ময়ো এজনী ছোৱালী চাইছো ৰ বিয়া পাতিবৰ কাৰণে। কিনো কোৱা, তোৰ যদি চাই থোৱা আছে মোক সিটোকে নেদাকি তই বেলেগ চাই লবি। কিনো কথাগিলাখন কোৱা, তাৰ মানে ছোৱালীজনী অলপ সৰু হ'ব, কোমলীয়া। পিছে হলে মোক নালাগে কোমল, যদি বুঢ়ী হে লাগব বয়স ডাঙৰ। বুঢ়া লাগব নেকি? বুঢ়া এটা আছে ৰ, চাই দিব পাৰিম মই তোক। চাই দিম দে। হ'ব দে, পিছে হেৰি কৰিবিচোন, তই চাই থোৱাটো একদিন দেখি দিবিচোন, এনাই চাম। হ'ব দে, এইবাৰ মই লগ কৰিব গ'লে তোকো লৈ যাম। কিন্তু এটা কথা, কি তই আংকুল সখীক কথাটো নকবি কিন্তু? কেনেকুৱা নাগে তাকনো? বাপৰে, আংকুল সখী কম বস্তু বুলি ভাবছা নেকি? মাৰাত্মক বস্তু সি, তাৰ আগতে একো কথা নকবি। ৰচোন ৰ, এটা কথা বুজি নাপালো, ইমান বিয়া মানুহটো ইমান ভাল ঘৰখনৰ কেনকেনো সোমলাই কুকুৰটো চালা? সি নিজে নিজে আহি ওলাইছে দেশ, ডাঙৰ মাৰ হাতত তাতে কিবা কাজিয়া কৰিছিল, তাক খেদি দিছে। মইতো থাক পাই দিয়া নাছিলো, বাবাহে তাক ৰাখলাক, বাবা অলপ মৰমীয়াল তো। এটা কথা কিন্তু, মই কিন্তু কাৰো খেদা খাই আহা নাই, নিজৰ ইচ্ছা মতেহে আছো মই। কাক কোনে খেদাৰ কথা কৈছাই? ইয়াকনো কোনে ইয়াত ঠাই দিলাক? ইয়াক আমিয়ে দিছোঁ ঠাই, তাৰ মানে ডাঙৰ মাইহঁতে ইয়াক বোলে বিৰাট অত্যাচাৰ কৰে, সেইকাৰণে ইয়াতে গুচি আহিছে, এতিয়া আমাৰ লগতে থাকক সি। মই জানিছিলো একদিন যে এনেকুৱা হ'ব। মই সখীহঁতৰ ঘৰত কি কৰা নাছিলো, মোকে চিনি নাপালা, আৰু ইহঁতক চিনি পাব নেকি? দুদিন পাছত লুজ কেৰেক্টাৰৰ লাঠি মাৰি ওলাই দিব। একো নহয় দে, এতিয়া সি আমাৰ ঘৰতে থাকিব, এতিয়া আমাৰ ঘৰৰ পৰিয়ালৰ নিচিনাকে থাকিব, কাম কৰিব, খাব, হয়নে নহয়? কোডালখান লগত কাটিব খুজিছে নে কি তই? মই সেই পূৰ্ব, তোক মইনো কিয় কাটিম? তই মোৰ ভাইৰ দৰে, মই তোৰ ককাইৰ দৰে, হলিও বিশেষ নাই না, আজিকালি দিন কাল গিলা ভাল নহয় না। ঠিক ঠিকে, তোক এইকাৰণে মাতা নাই থ, এইখিনি চাফা কৰি দিছোন, এইখিনি চাফা কৰি দে ভালকে। তই অকল বস্তু নহয় দে, এইখিনি চাফা কৰ। মই চাকৰ না কি তই বুলি যে মই কাম কৰিব লাগব? কোনে কৈছে তোক চাকৰ বুলি? হা, তই কামটো ভালকে কৰিব পাৰা না নোৱাৰা তাকেহে চাইছং, সেইকাৰণে কৈছং। তই বুলি মই কৰিম না কি? তই মোৰ মালিক না কি? হা, নকৰং মই কাম চামো। হে ফেৰে, তহঁতে চব কথা উল্টা বুলি ভাবিল। হে তে, মইতো ভালকে নাজানো, কৈছোন জানাই, তই আগতে কৰি দেখোচোন, তাৰপিছত মই কৰিম। কি সখীক কাম কৰিব নাজানা বুলি ভাবছা নেকি? হা, চাবি হা, মই কেনকা কৰিম কৰো। তই দেখো মুঠ কৰিও চালাকে, তোক ভাবছিলো বেংগা বুলি, তই দেখোন একেবাৰে পাকুতে মোক কামখিনি কৰবা দি তই আজাদিত চাই আছা, হয় না? হেনে হেন কথা মাই মায়ে,
মাই কতনো গেলি? কি হলে? কি হলে? মইতো এখন ঘৰৰ চপনি আহে, মই বোলে কোনবা ছোৱালীক বিয়া পাতোকে আছো পলুৱাই আনি মোক এখন ঘৰৰ পৰা লাঠ মাৰি ওলাই নেথাকে দিয়াচ। মা কচম তই এখন ঘৰৰ চুপনি আহে নেকি? ইমান ভিটামিন থকা কথা এটা আজিহে গম পালো। ভালে হলে তই মই একে তার মূর্তি শিখিতেন কি তামুল বিশ্বাস হা মানু এটা তামুলর দাম খুঁজতে মোক সপনিয়া বলে কইছে। বাপরে বাপ বাসি গেল। তই তাক পিছে এখন নকলি নাকি? এখন নকরিম নাকি? তার বুকুত খামচা মারি ধরছ আর হচ্ছ কোনে কুছে কো কি কিন্তু নকলাক মোক। মা কসম তামুল বিপারে হোমতে তার ইমান লেভেল, আপেল বিপারে হলি তার কি লেভেল হল হল মারে ধুরিটা কষ্টাতে ধরান বলেছিলে টুকরে টুকরে করে দিল কইও ইটাও খারি যাব নরেকি ও খালি পুয়াই দাম দেস জুলি তুমি ইয়াত কেনেকে আর কোন পৰা? এ ৰসুন ৰ তই ইয়াক চিনি পা নেকি? এ পাং মানে নাপাং পাং আঙ্কেল সখি তই ইমান বদমাছ, ইমান গাদ্দার, তই সবরে আগত মই সপনিয়া বলে কইছা? মা কসম ইয়ার কারণে তো আমার সোনার সাহাবর ফরকান ভাঙি গেলে। জুলি মোর সন্মুখতে ইয়াক দুই শর্মারা দি মাথার গোবর খিনি পেলাই দিবি, অল্প মশলা ভরাই লবি। মা কসম মোর হাত গিলা খুঁজে দেখলা মারবা না পালাম যে মই কেস্তিক বল আমি যাম ভগবানে আমাক যি দিছি সেনেকুৱাই হলং আৰু। তই এটা কথা কচোন, মায়েৰে আগতে বিয়া হৈছিল না, বাপৰে আগতে বিয়া হৈছিলে, ইয়াৰ কি হৈছে মাই? কিনো উল্টা পুল্টা বকি আছা? ঐ মাথা, বিয়া সবৰে একেলগে হয়। নাই নাই মই বিশ্বাস নকৰোঁ, হলেও আগতে কাবাই বিয়া হবা লাগো, নহলি তন্দে ইমান চেংৰা চেংৰি হৈ থাকবি না কি? সৰুতে বিয়া হলো যি, সেইকাৰণে এতিয়াও আমি কুমলা হৈ আছো। অঁ, বিয়াৰ দিনাখনে বাবা দৰা হৈছিল আৰু মায়ে কইনা হৈছিল, আৰু দৰা কইনাৰ বিয়াটো একেলগে হয় বেংৰাটো। ৰচোন ৰ মই এটা কথা বুজি নাপালোঙে, ই যে চেলকা তন্দৰ নিজৰ নাই চাপুনিয়া। ঐ তোৰ মাছাড্ড হৈছে নেকি? হে মাই, ই যদি ইগাহান কথা আৰু কৈ থাকে নহয় মোৰ কিন্তু হাত উঠি যাব তেজ। হে তে নাচনা কথাটা মই শুনছো, তাকো খং কৰিব লাগে নেকি? ও হয় নেকি, জানবি নেকি তই? আই ফেলা মোৰ লগত আহ, এক ঠেট আহ, কবা লাগব কি যে দিমা আহ। আহ
বল। ঐ ৰ, কত যাবা? মোৰ কাম আছে, ইয়াক কিবা বুজাব লগা আছে। আহি আছো ৰ, আহ বল। ঐ গেষ্টে, মই যেনকে তোক কৈছো সেনকে কাম গিলাখান কৰবি, একো উল্টা পুল্টা নকৰবি। কিন্তু নকৰম তই যেনকে কৈছে সেনকে কৰিম। অ বল, ইটা তাইৰ আইভাৰ সময় হৈছে। বল বল, আমি যাওঁ বল। যৌ আ আহ জুলি, তুমি আহি ৰৈ আছা, বহুত দেৰি হল নেকি? নাই, এই মাত্ৰ আহি পাইছো। ইয়াক চিনি পাইছা নহয়? মনে মনে থাক, মোক কবা দিছন, কথাটো মইহে কম। তার মানে জুলি, I love you. কিন্তু মনৰ কথা এনেকে নকৈ নহয়, অলপ ভাবি চিন্তি কব লাগে। মানে কথাটো হল, তুমি যদি হয় ভৰ দিয়া, এইবাৰ মই বিয়া কৰাম। হেতেন এইবাৰ নহয়ে, আজি বুলি কওঁ, আমি খাতৰা বস্তু আজি লৈ যাম তোক। মই কিবা বজাৰৰ আলু বেঙেনা পিঁয়াজ নেকি, যে ইচ্ছা কৰিলে লৈ যাব পাৰবি? আৰু এটা কথা আছিল তোমাৰ লগত। কি কথা? মানে কথাটো হল, তাৰ মানে হেৰি, হেতেন এটা কথা কওঁ দে, তোৰ ইমান দেৰি লাগে না, ই তাৰ মানে তোক চুমা এটা খাব খুজিছে। কি খাবা খুজিছিলো, তুই খাৱ মই খাৱ একে না।